মই ধ্ৰুৱজ্যোতি ডেকাই আজি ডক্টৰ ভূপেন হাজৰিকাৰ গীতৰ সুৰ সৃষ্টি আৰু তেখেতে পৰিৱেশন কৰা কিছু গীতৰ সৃষ্টিৰ আঁৰৰ কাহিনী ক'বলৈ লৈছোঁ। 1926 চনৰ 8 ছেপ্টেম্বৰত অসমৰ পূব প্ৰান্ত শদিয়াত জন্মগ্ৰহণ কৰি অসম তথা ভাৰতৰ নাম বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰা বিশ্ববিশিষ্ট শিল্পী ডক্টৰ ভূপেন হাজৰিকাৰ প্ৰায় 1300 বিভিন্ন ভাষাত বিভিন্ন মঞ্চত পৰিৱেশন কৰা বিভিন্ন ৰেকৰ্ড কেছেট চিডি মই সংগ্ৰহ কৰি মোৰ ঘৰতে এটা ৰেকৰ্ড লাইব্ৰেৰী কৰিছিলোঁ। 1997 চনৰ কথা, এই 97 চনৰ বহুকেইটা দিন মই তেখেতৰ সান্নিধ্যলৈ অহাৰ সুবিধা পাইছিলোঁ। এদিন ভূপেন দাক মই সুধিছিলোঁ, আপোনাৰ গীতৰ কথা আৰু সুৰৰ সম্বন্ধ কেনেধৰণেৰে সৃষ্টি হয়। ইয়াৰ উত্তৰত তেখেতে মোক এটা উদাহৰণ দিছিল, যিটো উদাহৰণ সেই সময়ত মই বুজি পোৱা নাছিলোঁ। উদাহৰণটো হ'ল, ভূপেন দা আৰু মই তেখেতৰ ঘৰৰ বাৰাণ্ডাত বহি আছিলোঁ আৰু ভূপেন দাৰ ভতিজাক ঘৰৰ ভিতৰত আছিল। ঘৰৰ ভূপেন দাৰ ভতিজাকক মতা নাম তত। ভূপেন দাই তেখেতৰ ঘৰৰ সন্মুখৰ পাহাৰখনত গছ এজোপাৰ তলত কিবা এটা বুটলি থকা মানুহ এজনলৈ লক্ষ্য কৰি মোক ক'লে যে ধৰা হ'ল সেই মানুহজনৰ নাম ৰাম, আৰু এই সময়ত ততয়ে যদি মোক ভিতৰৰ পৰা সোধে বৰদেউতা ৰাম ক'ত আছে, তেতিয়া মই ক'ম ৰাম সৌ তাত আছে, অৰ্থাৎ ৰামক মই ভালকৈ দেখা পাইছোঁ। কিন্তু ৰাম যদি মোক দূৰণিৰ গছ এজোপালৈ দেখুৱাই ক'লে যদি তাত থাকে, তেতিয়া মই ক'ম ৰাম সৌ তাত আছে, যাতে মোৰ কথা শুনিয়ে ততয়ে গম পায় ৰাম মোৰ পৰা কিমান দূৰত আছে। গতিকে মোৰ গীতৰ কথা আৰু সুৰৰ মাজতো সেইটোৱে সম্বন্ধ থাকে, যাতে মই যিটো ক'ব বিচাৰোঁ সুৰটোৱে তাকে প্ৰকাশ কৰে। ভূপেন দাই গোৱা নৱকান্ত বৰুৱাৰ একমাত্ৰ গীতটো আছিল নিয়ৰেৰে ফুল। এই গীতটোৰ জন্ম কাহিনী এজন বয়সস্থ ভদ্ৰলোকৰ পৰা মই সংগ্ৰহ কৰিছিলোঁ। এদিন আবেলি নৱকান্ত বৰুৱাই ক'ৰবাৰ পৰা আহি ঘৰ সোমাইছে। এনেতে তেখেতৰ বৰ জীয়ৰী সেই সময়ৰ কণমানি আইনুৱে আহি দেউতাকক ক'লে, দেউতা দেউতা, মই সেই পাহাৰটোৰ লগত খেলি আছিলোঁ। উল্লেখযোগ্য যে নৱকান্ত বৰুৱাৰ ঘৰৰ পৰা গান্ধী মণ্ডপটো ধুনীয়াকৈ দেখা পায় আৰু কণমানি আইনুৱে সেই পাহাৰটোৰ লগত খেলি আছিল। কথাষাৰ শুনি নৱকান্ত বৰুৱাৰ মনলৈ এটা ভাৱ আহিল আৰু লিখিলে নিয়ৰেৰে ফুল। ঠিক সেই সময়তে নৱকান্ত বৰুৱাৰ ঘৰলৈ দুজন ভদ্ৰলোক আহিল। সেই মানুহ দুজন হ'ল, এজন ডক্টৰ ভূপেন হাজৰিকা আৰু আনজন হৈছে মুকুল বৰুৱা। নৱকান্ত বৰুৱাই লাজ লাজকৈ ভূপেন দাক গীতটোৰ বিষয়ে ক'লে আৰু গীতটো ভূপেন দাক গাবলৈ অনুৰোধ কৰিলে, লগতে আইনুৱে কোৱা কথাখিনিও ক'লে। তেতিয়া গীতটোত উল্লেখ থকা এটা শব্দ ভূপেন দাই সলনি কৰিবলৈ ক'লে। গীতটোৰ সেই শাৰীটো আছিল ভণ্টিজনীৰ চকুৰ মণিত। ভূপেন দাই ক'লে, এই ভণ্টিজনীৰ সলনি আপোনাৰ ছোৱালীৰ নামটো সুমুৱাই দিয়ক। তেতিয়া নৱকান্ত বৰুৱাই ভণ্টিজনীৰ সলনি আইনুজনীৰ চকুৰ মণিত কৰি দিছিল। তাৰপিছত ভূপেন দাই লগত যোৱা মুকুল বৰুৱাক গীতটোৰ সুৰ কৰিবলৈ ক'লে আৰু নিজে গীতটোত সেই পাহাড়ে রাতের মায়ার আকাশ হয়ে পড়েছে, সেই পাহাড়ে রাতের মায়ার আকাশ হয়ে পড়েছে, অন্ধকারর এটুপাল মন গান হয়ে সুরে পড়েছে, অন্ধকারর এটুপাল মন গান হয়ে সুরে পড়েছে, শব্দময়ী পুরীর রানী, শব্দময়ী
খুরির রানী উড়ি আহিছি উড়ি আহিছি গনি গনি তোরার মালার মনি গনি গনি তোরার মালার মনি নিয়রে ফুল এপা ফুলিল এপা ফুলিল কেনি জেনি যায় বলাকাই জেনি যায় বলাকাই মেঘ কাগজতে মে দেখা রেখা পানি নিয়র ভূপেন দাই যিমানবোৰ গীতত সুৰ দিছে তাৰে এটি গীতৰ সুৰ সৃষ্টিৰ সময়ত মই ধ্ৰুৱজ্যোতি ডেকা উপস্থিত থকাৰ সৌভাগ্য হৈছিল। 1997 চনৰ 21 জুলাই তাৰিখে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সোণালী জয়ন্তীৰ উপলক্ষে গুৱাহাটী ৰবীন্দ্ৰ ভৱনত ডক্টৰ ভূপেন হাজৰিকাৰ সংগীত সন্ধিয়া। গতিকে ভূপেন দাৰ গীতৰ ৰিহাৰ্চেল চাবলৈ মই দিনৰ প্ৰায় 10 মান বজাত ভূপেন দাৰ ঘৰত উপস্থিত হৈছিলোঁ। এনেতে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ কোনোবা এজন বিষয়া আহি ভূপেন দাক ক'লে যে আজি সন্ধিয়া আপুনি এটা নতুন গীত গাব লাগিব। আমাৰ কেন্দ্ৰ সঞ্চালকে ইতিমধ্যে ঘোষণা কৰিছে। ভূপেন দাই লগে লগে ক'লে হ'ব দিয়া। ইতিমধ্যে ভূপেন দাই বেলেগ এটা কাৰ্যসূচীৰ বাবে লিখিয়া গীত এটা আছিল কিন্তু সুৰ কৰা নাছিল, গতিকে সেই গীতটোকে সুৰ কৰিবলৈ আগবাঢ়ে। ইতিমধ্যে আমি কম বয়সৰ দুজন মানে আলোচনা কৰিলোঁ সন্ধিয়ালৈ প্ৰগ্ৰেম, কিন্তু এতিয়া দুপৰীয়া হ'ল, গীতৰ সুৰেই হোৱা নাই, সুৰ কৰা হয় নে নহয়। এনেতে আমাৰ কাষত থকা বয়সস্থ দুজনে ক'লে যে ভূপেন হাজৰিকাই 5 মিনিটত সুৰ কৰিব পাৰে। আমি কিন্তু আলোচনা কৰিলোঁ, আমি 5 মিনিটত ভূপেন দাই সুৰ কৰা শুনিছোঁহে, আজি দেখা পাম। ভূপেন দাই হাৰমনিয়ামটো লৈ হাৰমনিয়ামৰ বেলখন দুবাৰমান অগা পিছা কৰাৰ পিছত গীতটোৰ এটা লাইনতে 5-6টামান সুৰ ওলাল। আমি ভূপেন দাৰ সেই ৰুমটোত 10 জনমান আছিলোঁ। ভূপেন দাই আমাৰ সকলোকে কোনটো সুৰ বেছি ভাল হৈছে সুধিলে, আনকি মোকো সুধিছিল। মই ক'লোঁ আপুনি দিয়া গোটেইকেইটা সুৰেই ভাল লাগিছে। তেতিয়া ভূপেন দাই ক'লে নহয়, কোনোবা এটা সুৰহে ৰাখিব লাগিব। গতিকে আমাৰ মাজৰে এজনে ক'লে বোলে এই সুৰটোকে ৰাখক। এনেকৈ প্ৰায় 10 মিনিটমানৰ ভিতৰতে গীতটোৰ সুৰ কৰা হ'ল। গীতটো আছিল সূৰ্য উদয় যদি লক্ষ্য আমাৰ। এইদৰে সুৰ কৰি তেখেতৰ সেই বিখ্যাত কলিকতীয়া বাদ্যযন্ত্ৰী তপন দে গীটাৰ আৰু তবলাত আছিল প্ৰীতি গোস্বামী। প্ৰীতি গোস্বামী পুৰুষ মহিলা নহয়। এই তপন দে আৰু প্ৰীতি গোস্বামীক ক'লে তোমাৰ এটা নোট কৰি পেলো, আৰু সেয়াই ৰিহাৰ্চেল। তাৰপিছত কোনো ৰিহাৰ্চেল নকৰি সন্ধিয়া লক্ষ্য আমাৰ পিনে ধাৱমান কিয় শীতল বৃষ্টি যদি কাম্য আমাৰ অনাবৃষ্টি খেদি ফুৰিছোঁ কিয় কেতিয়াবা দেউতাৰ চকু দুটা পৰে কেতিয়াবা দেউতাৰ চকু দুটা পৰে বুঢ়িয়াই নিজৰে চকু পানী পিয়ে দেশৰ ৰাইজখনে প্ৰাপ্য বিচাৰি নিজৰে ডিঙি পাতি দিয়ে ভাবিছিলো কিবা হ'ল গৈ কিবা অংকটো নিমিলা হ'ল সমৃদ্ধি সপোন ভাগিল ছিগিল পৃথিৱী নিমাতি হ'ল সমাজ ঘূৰি আজি থমকিছে কিয়
মুখিছে কিয় সংগাবি শান্তির ভাবনা পুরনি গুহাত লুকায় সংগাবি সংগাবি শান্তির ভাবনা পুরনি গুহাত লুকায় অবচেতনার অর্তনা দেরে নিজকে নিজেই ঘপিয়ায় নিজকে নিজেই ঘপিয়ায় বহুদিন হল খরাং বতর বহুদিন হল খরাং বতর হয় সীমিত ভাল পুয়া বহুদিন হল খরাং বতর হয় চিহ্নিত ভাল পোয়া বরগছ টিপা আর কঠিয়া তলি তেজ ঢালি বলই জোয়া হার ঢালি বলই জোয়া হও কলিজার তেজ বোর কাজল কাজল মে কলিজার তেজ বোর কাজল কাজল মে মৃত ভাই তীর সখু কৃষ্ণ সুরা মৃত ভাই তীর সখু কৃষ্ণ সুরা ব্যক্তি গোষ্ঠী মিলি বোয়া শান্তির শীতল নিজরা শীতল নিজরা শান্তি শীতল নিজরা